অসুবিধা হয় খৰগো নাইকিয়া কিছু নামানেকে আৰু পানীৰো কষ্ট, পানী আনিব নাপাৰোঁ, কোমোৰ ভাঙা আই দূৰাৰ বাৰী পানী আনিব লাগে আৰু ওইখান পানী। আপুনি অকলে থাকে? নাই কাহে নাই, বেটি একটা বিয়া হৈছে, বেটা একটা চাৰিয়া পালাইছে, গোটেই নিৰুদ্দেশ হৈছে, কাহে নাই, মই একেলাই থাকোঁ, কাইতে দিব একেলাই থাকোঁ, কাহে নাই। হাই পেঞ্চনখিনি পাং, হাই অকে দিয়া খানি তেল নুন কিবা কিনি খাওঁ, কোমাবেলা 5 কেজি চাউল নুন কোলাই কোমাবেলা অক কিনি আন খানি চাউল কিনিব লাগে, 40 টকাৰ দৰে চাউল কিনিব লাগে, শাক শাকটো কিনিবই নাপাং, পইচা নোকোলাই। ঘৰ নাই পাইছ? ঘৰটো ইগো পাৱা ঘৰে মোৰ, বাছে ওৰা ভাঙিয়া বাছেৰে বেৰা দিছে, যি কত দিনে পাৰি ভাঙে, ভাঙা চিঙা টিনকে আনি এনেকুৱা জোৰা দিয়া থৈছোঁ, অয়ো হৰা এইবাৰ এইটো মানে পানী উঠিছে ঘৰ গো, এইবিলাক মই চাংখান গোটাই আৰু খান্দিলে চাংখান লগাল পাই একে চলা হৈছে, কেতকৈ ঠাই যে চৌকা বানে বানে ইটা দিয়া ভাত ৰান্ধি দিয়া খাব লাগছোঁ। পায়খানাটো হৰা ওপৰতে থৈছে, নাই নাপাৰোঁকে হাগিবা গোটাই কি হাৱাতে উৰিয়ে থুৰিয়ে গোটেই নিছে, নাই দুখন তিনখান এখান দুৱাৰ দিছে, দুখন এনেকা হেৰি দিছে ওপৰত দিছে, একে হাৱাতে কুটি কুটি নিছে, নাই ঘৰ লাগে, ঘৰ গোন নামানেকে মোৰ, তই খাইতো পাইলোঁ অসমীয়া কি অৱস্থা হৈছে, ঘৰ দমকল আৰু পায়খানা, অ দমকলকো দিলেতো লাগে, মই পানী হ'ব নাপাৰোঁ আৰু পায়খানাকতো নাইকিয়ে, কুটি যি যাং যাং গেটে গেটে মোৰ গুৱে চেচ পায় এনেকুৱা অৱস্থা হৈছে, হাঁচিৰ কথা নহয় তো মই ইয় সঁচা কথা, মইহে টান নাপাওঁ। তলাগা দুয়োখনতে বাছপাৰি বাঙালপাৰা, এইটো অসুবিধা আমাৰ বাইদেউ হয় যেনিবা, ইয়াৰ অসুবিধা হৈছে ঘৰটো মানে বিশেষকৈ ঘৰটোৱে লাগে আৰু, আৰু পাখেনাৰ আৰু অহা যোৱা ৰাস্তাটো আৰু দমকলটো আৰু ঘৰত পানী উঠিছে, এইবাৰে ৰান্ধা বাঢ়াটো অসুবিধাই, কাৰেণ্টো নাই, কাৰেণ্টৰ বিল দিব নাপাৰে না একলা মানুহ, আৰু বেটা আছিল একজন ডাঙৰ, এতিয়া শ্বিলঙত থাকে, এলাটো নাই বহুত বছৰ হ'ল, আৰু বেটী একটা আছে ওচৰতে বিয়া দিছে, এতিয়া নাচায়কে, নিৰুদ্দেশ হৈছে।